আজিৰ পৰা মোৰ এই চেহেৰাটোক কেতিয়াও নেদেখিবা। তুমি সুখত থাকা নে দুখত থাকা তোমাৰ কথা, কিন্তু মোক আৰু কেতিয়াও নোপোৱা। তুমি কি কৰিবা নাজানো, কিন্তু বাৰে বাৰে তুমি দিয়া এই দুখবোৰ মই আৰু সহ্য কৰিব নোৱাৰোঁ। ইমান দিনে মই ভুল বুজি আছিলোঁ, মোৰ বাবে তোমাৰ হৃদয়ত অলপ হ'লেও মৰম আছে বুলি ভাবিছিলোঁ। দিনটোৰ শেষত মাথো মৰমৰ মাত এষাৰৰ বাবে সদায় চকুলো টুকি হ'লেও ৰৈ আছিলোঁ, কিন্তু আজি ধৈৰ্যৰ বান্ধ ছিগি দিলা। আজিৰ পৰা তুমি মুক্ত।